সেই 1,25,00,000 যে তথ্য দাঙি ধৰিছে হিমন্ত বিশ্ব শর্মাই এই তথ্যৰ ভিত্তি কি সমান্তৰালকৈ আৰু বহু প্ৰাসংগিক প্ৰশ্ন আছে যিবোৰ প্ৰশ্নৰ আমি আজি এই 1 ঘণ্টাৰ চৰ উত্তৰ বিচাৰিম আমাৰ হৈতে ষ্টুডিঅত সংযুক্ত হৈ আছে উপস্থিত আছে আজিজুর ৰহমান উপসভাপতি ৰাইজৰ দল ৰঞ্জিত কুমাৰ শর্মা জ্যেষ্ঠ মুখপাত্ৰ ভাৰতীয় জনতা পাৰ্টি সম্বিত শর্মা মুখপাত্ৰ কংগ্ৰেছ পুৰবী তালুকদাৰ আমাৰ হৈতে সংযুক্ত হ'ব সভানেত্ৰী অসম মহিলা পৰিষদ সাইদুল ইসলাম আমাৰ হৈতে ষ্টুডিঅত উপস্থিত আছে স্তম্ভ লেখক সামাজিক ৰাজনৈতিক বিশ্লেষক মই শাসক দলৰ পৰা আৰম্ভ কৰোঁ ৰঞ্জিত কুমাৰ শর্মা ডাঙৰীয়া আপুনি কেনেকৈ বিশ্লেষণ কৰে কি প্ৰতিক্ৰিয়া আপোনাৰ মুখ্যমন্ত্ৰীৰ এই মন্তব্যৰ 1,25,00,000 অসমৰ জনসংখ্যা হিচাপে 3.5 কোটিমান হ'ব 2021 চনৰ চেঞ্চাছ হোৱা নাই তাৰে 1,25,00,000 তেওঁ বাংলাদেশী বুলি ক'ব বিচাৰে চাওক বাংলাদেশী শব্দটো আপুনি আৰম্ভণিতে এটা কথা কৈছে মানে বৈধ আৰু অবৈধ হয় দুটা বস্তুকে সামৰি আছে আৰু বাংলাদেশী বুলি কওঁতে পূৰ্বৰ যিটো পূব পাকিস্তান আৰু বৰ্তমানৰ বাংলাদেশ সেই তাৰ পৰা অহা মানুহখিনি তেওঁলোকক বাংলাদেশী বুলি কোৱা হয় এতিয়া যেতিয়া আমাৰ দেশখন অবিভক্ত আছিলে 1905 চনৰ পৰা যিটো গ্ৰ' মোৰ ফুড সাদুল্লাৰ এটা কেম্পেইন আছিলে ব্ৰিটিছে আনিছিলে সেই সময়ৰ পৰাই সেই সময়ৰ চিলেট ময়মনসিং ৰংপুৰ আদি অঞ্চলৰ পৰা অসমলৈ শ্ৰমিক হিচাপে মানুহ অনা হৈছিল ইয়াত সংস্থাপিত কৰা হৈছিল তেনেকৈ এটা প্ৰবজন প্ৰথমতে ঠিক প্ৰবজনটোক এটা বৈধ ৰূপ আছিলে পৰৱৰ্তী সময়ত দেশ বিভাজন হ'ল স্বাধীন হ'ল তাৰপিছত আমাৰ ইয়াত আন্দোলন হ'ল তাৰপিছত বিভিন্ন ধৰণৰ ঘটনা ক্ৰমান্বয়ে 1905 চনৰ পিছত ঘটি আছে ৰাজনৈতিক এটা পৰিক্ৰমাৰ মাজেৰে আমাৰ সমাজ আগবাঢ়ি গৈ আছে তাৰ মাজতে আমি বুজা ল'লোঁ 1972 চনৰ 25 মাৰ্চ আমি অসম চুক্তি কৰিলোঁ অসম চুক্তিত আমি দায়িত্ব ল'লোঁ যে 1951 চনৰ পৰা 1971 চনৰ মাজত যিসকল লোক আছে সেই লোকসকল আমি মানি ল'ম কিন্তু তেওঁলোক ভাৰতবৰ্ষৰ অন্য ৰাজ্যত সেই মানুহখিনি কিন্তু বৈধ নাগৰিক নহয় আমাৰ ইয়াতে অসমত থকাখিনিহে বৈধ নাগৰিক যদি কোনোবা মানুহ 1951ৰ পাছত যদি ভাই ককায়েকৰ এজন অসমলৈ আহিছে তেওঁ ভাৰতীয় নাগৰিক হৈ গ'ল অসমত তেওঁ যদি পশ্চিমবংগ বা উৰিষ্যাত গৈছে তেওঁ কিন্তু ভাৰতীয় নাগৰিক নহয় প্ৰকৃত জটিল শৰ্মা ডাঙৰীয়া যিজনক আপুনি ভাৰতীয় নাগৰিক বুলি কৈছে তেওঁ অসমত ভাৰতীয় নাগৰিক হৈ যদি বহিৰাজ্যত গৈছে তেওঁ কিন্তু ভাৰতীয় নাগৰিক মই কোৱা নাই দুজন ভাই ককায়েক এজন অসমলৈ আহিল এজন পশ্চিমবংগলৈ আহিল 1957 চনত পশ্চিমবংগলৈ যোৱাজন কিন্তু বিদেশী হৈ থাকিল অসমলৈ অহাজন কিন্তু 1950 আমাৰ অসম চুক্তিমতে তেওঁ এতিয়া এই গোটেই মুখ্যমন্ত্ৰীয়ে স্পষ্টভাৱে কৈছে যে এই গোটেই মানুহখিনি যিসকলৰ মূল বাংলাদেশ যিসকল বাংলাদেশৰ পৰা আহিছে বাংলাদেশৰ মূলৰ মানুহ অসমত 1,25,00,000 বুলি মুখ্যমন্ত্ৰীয়ে কৈছে দাবী কৰিছে এতিয়া আপুনি ক'ব পাৰে সংখ্যাটো ক'ত পালে কি পালে কেনেকৈ পালে বা এইটো উচতনিমূলক বক্তব্য এইটো চাওক এইটো একেবাৰে উচতনিমূলক বক্তব্য বুলি আপুনিয়ে কৈছে মই কোৱা নাই মানে ক'ব পাৰে বিভিন্নজনে কৈছে আজি কংগ্ৰেছৰ প্ৰতিক্ৰিয়া আহিছে উচতনিমূলক বক্তব্য বুলি তো এই ধৰণৰ কথাবিলাক মই ভাবোঁ যে এই এটা গুৰুতৰ সমস্যাটোক আজিৰ তাৰিখত সেয়া মুছলমান মানুহেই হওক হিন্দু মানুহেই হওক খিলঞ্জীয়াই হওক অখিলঞ্জীয়াই হওক সকলোৱে বিচাৰিছে এই সমস্যাটোৰ এটা গ্ৰহণযোগ্য এটা সূত্ৰ উলিয়াব লাগে কিন্তু সূত্ৰ উলিয়াবলৈ যেতিয়াই ৰাজনৈতিক বা সামাজিকভাৱে আমি আগবাঢ়িছোঁ তেতিয়া আকৌ বহুত বিভিন্ন ধৰণৰ লিগেল হাৰ্ডল আমাৰ সন্মুখত থিয় হৈছে প্ৰথমতে IMDT আইন আছিল সুপ্ৰিম কোৰ্টে IMDT আইন বাতিল কৰিলে এটা পৰিৱেশ আহিল তাৰপিছত আকৌ এতিয়া কাট অফ ইয়াৰটো কি হ'ব 51 হ'ব নে 71 হ'ব সেইটো লৈ পেলাই কোৰ্টত কেছ চলি আছে এই গোটেই বস্তুবিলাকৰ যেতিয়ালৈকে মীমাংসা নহয় তেতিয়ালৈকে আপুনি কাকো বৈধ বুলিও ক'ব নোৱাৰে কাকো অবৈধ বুলিও ক'ব নোৱাৰে বৈধ বুলিও ক'ব নোৱাৰে আৰু আৰু আমাৰ সমাজত আপুনি যদি চাই আপুনি বিগত সময়ছোৱাত বা বৰ্তমানো আমাৰ যিবিলাক জাতীয় সংগঠন আছে সেয়া সৰ্ব অসম ছাত্ৰ সন্থাই হওক অসম সাহিত্য সভাই হওক নিখিল বড়ো ছাত্ৰ সন্থাই হওক বা অন্যান্য যিবিলাক জাতীয়তাবাদী সকলোৱে এটা কথাই আমাক দৃঢ়তাৰে কৈ আহিছে যিটো কথাক আমাৰ সমাজ জীৱনে মানি লৈছে সেইটো হ'ল যে অসমৰ 22খনৰ পৰা 24খন জিলাত অসমৰ থলুৱা খিলঞ্জীয়া মানুহ নিজৰ প্ৰভুত্ব হেৰুৱাইছে তেওঁলোকে যুঁজি যুঁজি তাত থাকিব লগা হৈছে সেই বক্তব্যটো মাননীয় মুখ্যমন্ত্ৰী নহয় মুখ্যমন্ত্ৰীয়ে জাতীয় সংগঠনসমূহৰ বক্তব্যটোক ৰিপিটে কৰিছে বা ৰিপিট কৰিছে বুলি আপুনি ক'ব বিচাৰিছে হয় তেওঁ 1,25,00,000 যি পৰিসংখ্যা দিছে সেই পৰিসংখ্যা 1905 চনৰ পৰা স্বাধীনতাৰ আগৰ পৰা স্বাধীনতাৰ পিছৰ হ'ব পাৰে বুলি আপুনি কৈছে স্পষ্টকৈ সেই সন্দৰ্ভত একো ক'ব পৰা নাযায় কেন্দ্ৰই বিভিন্ন সময়ত অসমত কিমান বাংলাদেশী আছে ইয়াৰ পৰিসংখ্যা দিছে জেছৱাল বুলি এজন শ্ৰীপ্ৰকাশ জেছৱালে হয় মই সেইটোৱে ক'ব বিচাৰিছোঁ 50,00,000 কংগ্ৰেছৰে হোম মিনিষ্টাৰ আছিলে এম এছ হোম আছিলে তেওঁ 50,00,000 বুলি কৈছিলে তাৰ আগতে ইন্দ্ৰজিৎ 40,00,000 বুলি কৈছিল 40,00,000 বুলি কৈছিল কিন্তু সেই 40,00,000 50,00,000ৰ পৰিসংখ্যা বুলি কৈছিলে 1992 চনত অন্যসকলৰ ওচৰলৈ যাব লাগিব
সেয়া তেওঁলোকে কৈছিলে ইন্দ্ৰজিৎ গুপ্ত বা শ্ৰীপ্ৰকাশ জয়ছোৱালে 2004 আৰু 2097 20 বছৰ পূৰ্বে কৈছিলে 20 বছৰ পূৰ্বে যদি 40 লাখ আছিল সেই সমস্যা ইমান জটিল আছিল এতিয়ালৈকে তাৰ সমাধান সূত্ৰ নুলাল আপোনালোকৰ চৰকাৰৰ 7 বছৰ বা 10 বছৰ থাকিলে এতিয়াও তাৰ সমাধান সূত্ৰ নুলাল বিষয়টো জটিল উচ্চতম ন্যায়ালয়ৰ মজিয়াত আমি উপলব্ধি কৰোঁ উচ্চতম ন্যায়ালয়ৰ মজিয়াতো ভিত্তিবৰ্ষৰ গোচৰ শুনানি এতিয়াও চলি আছে মই চাইদুল আপোনাৰ ওচৰলৈ যাম আপুনি কেনেকৈ বিশ্লেষণ কৰে সমগ্ৰ বিষয়টো সামাজিক যি এছিমিলেশ্যন জাহ যোৱাৰ এটা প্ৰক্ৰিয়াও আছে বংগমূলীয় মুছলমানসকলে অসমীয়া ভাষা গ্রহণ কৰিছে বুলি তেওঁলোকে দাবী কৰিছে 50-60 দশকতে তেওঁলোকে নিজৰ মাতৃভাষা অসমীয়া বুলি কৈছিলে যাৰ পৰিপ্ৰেক্ষিতত অসমীয়া ভাষীৰ সংখ্যা অসমত বাঢ়িছিল এই বিষয়বোৰো আছে গতিকে এনে এক জটিল সন্ধিক্ষণত য'ত অসমৰ মুখ্যমন্ত্ৰীয়ে কৈছে 1,25,00,000 বাংলাদেশী অসমত আছে বাংলাদেশী মূলৰ লোক অসমত আছে যিসকলৰ সৈতে আমি প্ৰতিদিনে যুঁজ দি থাকিব লাগে এনে এক জটিল সন্ধিক্ষণত আপুনি কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব সেই বক্তব্যটোত তেওঁ যিটো সংখ্যা কৈছে সেই সংখ্যাটো কিমান শুদ্ধ কিমান অশুদ্ধ সেই কথাটো আমি ব্যক্তিগতভাৱে আমি যিহেতু কোনো ধৰণৰ সমীক্ষা কৰিব পৰা কেপাচিটি নাই গতিকে আমি ক'ব নোৱাৰোঁ এতিয়া মূল কথাটো এনেকুৱা যে অসমৰ ৰাজনৈতিক প্ৰেক্ষাপটত যোৱা 4 দশকত আটাইতকৈ যিটো চৰ্চিত বিষয় এইটো হৈছে বাংলাদেশী বা বিদেশী সমস্যাটো আৰু এইবাৰ অত্যন্ত গুৰুত্বপূৰ্ণ কথাটো এইটো যে অসমৰ 4 দশকৰ নিৰ্বাচনৰ এই নিৰ্বাচনটো অলপ ব্যতিক্ৰম এইকাৰণে যে এইবাৰ নিৰ্বাচনত কোনো এগৰাকী নেতাই এই বিষয়টো যিধৰণে আগে পিছে নিছিল এইবাৰ কিন্তু ৰাজনৈতিক সভা সমিতিত এই বিষয়টো কেতিয়াও চৰ্চা কৰা আমি নেদেখিলোঁ মুখ্যমন্ত্ৰীগৰাকীয়ে অসমত এই বিষয়টো উত্থাপন কৰা কিন্তু ঝাৰখণ্ডত কৰিছে হয় মই সেই কথাটো এনেকৈ ক'ব খোজোঁ যে এইটো এটা পলিটিকেল ষ্টেটমেণ্ট বুলি ভাবিবলৈ আমি বাধ্য হ'ম নেকি সেই কথাটো এইকাৰণে ক'ব খোজোঁ যে যেতিয়াই নিৰ্বাচন আহে এই কথাটো আগে পিছে চৰ্চা হয় এইবাৰ আমাৰ এই বিষয়টো নিৰ্বাচনতে চৰ্চা নহ'ল আৰু তাৰ পৰৱৰ্তী সময়ত এইটো ভাৰতীয় প্ৰেক্ষাপটত যিটো নিৰ্বাচন তাত এই কথাটো আলোচিত হৈছে তেওঁ আলোচনা কৰা তেওঁ এটা পৰিৱেশ নিৰ্মাণ কৰিছে বা তেওঁ এটা নিজৰ যিটো কথা এইটো কৈছে তেওঁৰ সংখ্যাটো শুদ্ধ নে অশুদ্ধ সেই কথাটো কোৱাৰ আমাৰ যিটো ধৃষ্টতা নাই আমি এটা কথা ক'ব পাৰোঁ যে এই যিটো সংখ্যা পোৱাৰ যিটো ব্যৱস্থা আছিল এইটো হৈছিল NRC সেই NRCখন আজিলৈকে সম্পূৰ্ণৰূপে হৈ নুঠিল আৰু তাৰ পৰৱৰ্তী সময়ত আমি দেখিলোঁ যে কাৰ নিচিনা বিষয় আৰু কাৰ প্ৰসংগত যিখন আপোনাৰ বিপ্লৱ শৰ্মা আয়োগক গঠন কৰি দিয়া হ'ল সেই আয়োগৰ প্ৰতিবেদন এনেকুৱা যিবিলাক বিষয় এই বিষয়টো লৈ পেলাই যেতিয়া আমি ল'ৰা ধেমালি সূচক কিছু কথা বতৰা আমি দেখোঁ সেই যিখন প্ৰতিবেদন দাৰি কমা নোহোৱাকৈ ৰূপায়ণ কৰা হ'ব বুলি কোৱাৰ পিছত প্ৰতিবেদনখন গ্ৰহণ কৰাৰ কাৰণে কোনো নাহে তেতিয়া এই কথাবিলাক আমি যেতিয়া আলোচনা হয় আমি ক'ৰবাত এই কথাটো 100% বিচাৰোঁ যে অসমত যদি যিসকল বাংলাদেশী মানুহ আছে তেওঁলোকৰ গোটেই বিতাৰণ হ'ব লাগে তেওঁলোকৰ ডিটেকশ্যন হ'ব লাগে 3-4 যি কথা কোৱা হ'ব লাগে কিন্তু তাকে নহৈ পেলাই নিৰ্বাচনৰ সময়ত আগে পিছে কমচে কম বিষয়টো আলোচনা হৈছিল এইবাৰ অসমত কত মুঠে আলোচনাই নহ'ল আৰু তাৰ পিছত বিষয়টো অন্ত পৰিল বুলি আপুনি ভাবে নেকি ৰাজনৈতিকভাৱে বিষয়টোৰ অন্ত পৰিল সামাজিকভাৱে এছিমিলেশ্যন হৈ গ'ল ৰাজনৈতিকভাৱে বিষয়টো অন্ত পৰিল এনেকে বিজেপি দলে কিন্তু মানকাছাৰ বা অন্যান্য স্থানত পোমা মুছলমানসকলৰ ভোট বিচাৰিছিল কিন্তু ভোট কেতিয়াবা নিবিচাৰে কেতিয়াবা বিচাৰে এইটো তেওঁলোকৰ নিজা বিষয় কিন্তু আমি বিচাৰোঁ যে যিকোনো ৰাজনৈতিক দলে নাগৰিকৰ ভোট বিচাৰটো একো বেয়া কথা নহয় এইটো ভাল কথা কিন্তু এটা কথা মই 100 বাৰ ক'ব খোজোঁ যে অসমৰ যিটো ৰাজনৈতিক যাত্ৰা ৰাজনৈতিক প্ৰেক্ষাপটত বাংলাদেশী আৰু বাংলাদেশী শব্দটোৰ এটা গুৰুত্ব আছে বিদেশী শব্দটোৰ গুৰুত্ব আছে কিন্তু সেই কথাটো ক'বলৈ গৈ পেলাই শেখ হাছিনা মহম্মদৰ যদি নাগৰিকত্বত বা তেওঁ যদি বাংলাদেশী হয়নে নহয় খিলঞ্জীয়া হয়নে নহয় সেই প্ৰসংগত প্ৰশ্ন উত্থাপন কৰে তেতিয়া কিন্তু আমাৰ ক'ব লগা থাকে কাৰণ শেখ হাছিনা মহম্মদক যিয়ে চিনি পোৱা নাই তেওঁ সেইসকল ব্যক্তি আকৌ সেইসকল ব্যক্তি আকৌ পাছত খুব এইটো কথা গুৰুত্বপূৰ্ণ এইকাৰণে মই কৈছোঁ সেইসকল ব্যক্তি আকৌ গৰীয়া মৰিয়া দেশীসকলক আকৌ অসমত খিলঞ্জীয়া বুলিও কয় একে সময়তে এই ধৰণৰ যিটো দ্বি চাৰিটা এই কথাটো কিন্তু ৰাজনৈতিকভাৱে মই বিজেপিৰ কথাই কোৱা নাই মই পূৰ্বতে কংগ্ৰেছকো দেখিছোঁ অসম গণ পৰিষদকো দেখিছোঁ আৰু এইবাৰ বিজেপিয়ে আটাইতকৈ আচৰিত কামটো কৰিছে আপুনি গৰীয়ামৰীয়াসকলৰ বিষয়টো উত্থাপন কৰিলে যথেষ্ট চেঞ্চিটিভ এটা বিষয় কিন্তু অসম চৰকাৰে অসমৰ যিসকল খিলঞ্জীয়া মুছলমান সেইসকলক কেবিনেট মৰ্যাদা কেবিনেট বৈঠক পাতি তেওঁলোকক পৃথক মৰ্যাদা প্ৰদান কৰিছে তেওঁলোকৰ যিগৰাকী অত্যন্ত গুৰুত্বপূৰ্ণ ৰাজনৈতিক শেখ হাছিনা মহম্মদ যিগৰাকী ব্যক্তিয়ে আমি বিচাৰিছিলো 3টা দি সেই যিকেইটা আছে সেই কথাটো একেবাৰে ৰূপায়ণ হ'ব লাগে আটাইতকৈ পাছত এটা বাক্য কৈছো আটাইতকৈ দুখ লগা কথাটো হ'ল বিজেপিয়ে যিটো কথা কৈ পেলাই 16 চনত আমাক আশা দেখুৱাইছিল 14 চনত আমাক আশা দেখুৱাইছিল সেই বিষয়টো বাংলাদেশী বিষয়টো সেই যিটো বিদেশী বিষয়টো সেই বিষয়টো কিন্তু তেওঁলোকে আলোচনা নকৰিলে আজিজুৰ ৰহমান উপসভাপতি ৰাইজৰ দল আপোনাৰ মন্তব্য ল'ম
প্রথম কথা উপভাপতি নয় সাধারণ সম্পাদক, ক্ষমা করব সাধারণ সম্পাদক হয়, যিয়ে নহওক কথা হয়েছে এই যে 2014 চনের নির্বাচনের সময়ত যান ভাষণ আসে বিজেপি দলের নরেন্দ্র মোদীর পর আরম্ভ করে একবারে সেই মন্ডল বিজেপিলেকে সকলরে এটাই কথা আসে যে 16 মে তারিখে রিজাল্ট হব, 16 মের পিছত সকল বাংলাদেশী অসমের টালি টোপলা বান্ধি যাব লাগবে। এই 16 মে কিন্তু আহা নাই এতিয়ালৈকে, 2014-2019-2024 এই বছরের 16 মেও পার হয়ে গেল, কিন্তু এতিয়ালৈকে 16 মে আহা নাই। গতি ভোট লোবর কারণে তেখেতসকলে এই এনেকুৱা ধরনের বক্তব্য রাখি আছে, সমস্যাটোর সমাধানের কারণে তেওঁলোকৰ কোনো ধরনের আন্তরিকতা নাই, সদিচ্ছা নাই। প্রধানমন্ত্রী আসনত অধিষ্ঠিত হয়েছে দুবারকৈ, কেন্দ্র সরকার তেওঁলোকৰ, অসমত দুবারকৈ সরকার হয়েছে, ইয়াতকে আর কি লাগে তেওঁলোকক, কি মেকানিজম লাগিব আর? দুবার দুবারকে যদি কেন্দ্র রাজ্য সরকার গঠন করার পাছত যদি এই সমস্যার সমাধানের কারণে আগবাড়ি আহিব নোৱাৰে, সমাধান করব নোৱাৰে, এটো কেতিয়া হব? মানে কি, মানে গোটেই পৃথিবীখন রজা হওয়ার পাছতহে করব পাৰিব নেকি? সমস্যাটো কি লেভেল? গতিকে এই যে সমস্যা, এই সমস্যাটো আজি মই জন্ম হওয়ার পিছৰ পৰা কিন্তু এইটো শুনি আছো। মোৰ জন্ম হৈছিল সেই অসম আন্দোলনৰ ভৰপূৰ সময়তে, তাৰপিছৰ পৰা যে বুজা হোৱাৰ পৰা মই যেতিয়াৰ পৰা বুজি আছোঁ তেতিয়াৰ পৰা এই একেটা কথাই শুনি আছোঁ। আৰু আজি তাৰিখত নতুন যুৱ প্ৰজন্মৰ মানুহবিলাকে এইবিলাক কথা শুনিলে হাঁহে যে এইটো কি কি আচলতে কি এইটো কি কৰিব বিচাৰি আছে, এইবিলাক কথা এতিয়া বজাৰত নচলে। আৰু এই কথাটো আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়ে ভালকৈ বুজি পায়, অনুভৱ কৰিছে। আৰু সেইকাৰণে অসমত নিৰ্বাচন যেতিয়া চলি আছিলে এটা টু শব্দ কিন্তু এই সম্পৰ্কে কোৱা নাই, মুখ্যমন্ত্ৰী ডাঙৰীয়াই কোৱা নাই বা আন আন বিজেপিৰ কোনো নেতাসকলেও কিন্তু এই সম্পৰ্কে এটা বক্তব্য ৰখা নাই। অসমত নিৰ্বাচন শেষ, তাৰপাছত গৈ পিনে ঝাৰখণ্ডত গৈ পিনে এনেকুৱা বক্তব্য ৰাখিছে বা বিহাৰত গৈ এনেকুৱা বক্তব্য ৰাখি আছে, তাৰমানে কি এইবিলাক সব নাটক নহয়, ৰাজনৈতিক নাটক নহয় নেকি? গতিকে আমি ক'ব বিচাৰিছোঁ যে আপোনালোকক ভোট লাগে, আপোনালোকে শাসনত আছে, আকৌ শাসনত আহিব বিচাৰি আছে, এইবিলাক নাটকবাজি কিয় কৰে? মানুহক শুদ্ধ কথা কৈ বুলি ভোট লওক না, যিটো কৰিব পাৰিব সেইটো কওক, যিটো কৰিব নোৱাৰিব, যিবিলাক কথা ক'লে মানুহৰ মাজত ভুল ভুল বুজাব যি হয়, যিবিলাক কথা ক'লে কি কয় মানুহৰ মাজত ভাতৃত্ববোধৰ সংঘাত আহিব, সেই কথাবিলাক নোকোৱাকৈ আমি চলিব নোৱাৰোঁ নেকি? গতিকে মুখ্যমন্ত্ৰীৰ আসনত অধিষ্ঠিত হৈ থকা ব্যক্তি এজনে এনেকুৱা ধৰণৰ টুলুংকা কথা ক'ব নাপায়। সেই সেই এক বিষয় কিন্তু আমি ওলাই কৰিব নোৱাৰোঁ, সমস্যাটো সমস্যাটো আপুনি আপুনি ভালকৈ জানে, আপুনি দিল্লীত বহু বছর আসলে সুপ্রিম কোর্টত কেস চলি আছে, আপনি জানিব দেই বিজেপি দলের দুমুখীয় চরিত্র আপনাকে জানিব, তেওঁলোকে অসমত টিভি টক শোত বহি বা মাইকত ভাষণ দিব গৈ তেওঁলোকে কয় এটা কথা, তেওঁলোকে কি কয় যে 51 চনের আগত আমি 51 চন মানিব লাগিব, আকৌ সুপ্রিম কোর্টত কি কৈছে তেওঁলোকে যেটা লিখিত এফিডেভিট দিছে বা ভারত সরকার বা অসম সরকার যে অধিবক্তা যে এই কেইদিনমান আগত যে হিয়ারিং হল, হিয়ারিংত কি কৈছে যে 1971 চনের 25 মার্চ তারিখ অসম চুক্তি দিছে, গতিকে আমি 1971 চনের 25 মার্চ তারিখেই মানি লব লাগে। গতিকে এবাৰ আদালতত কৈ আছে 71 চনের 25 মার্চ তারিখ মানি লব লাগে, আনফালে যে রাইজর মাজত বিভ্রান্তি সৃষ্টি কৰিবৰ কাৰণে তেওঁলোকে ভাষণত কৈ আছে বা টিভি টক শোত কৈ আছে যে 51 চন হব লাগে। গতিকে সমস্যার সমাধান কেনেকৈ হব? যিসকল শাসনত আছে তেখেতসকলৰ স্থিতি দুমুখীয়া, আৰু এই কথাবিলাক ৰাইজে লাহে লাহে অনুভৱ উপলব্ধি কৰিছে যে কথাবিলাক কোনটো শুদ্ধ হ'ব কোনটো অশুদ্ধ হ'ব, কোনে আমাক বিপদত পৰিচালিত কৰি আছে, কোনে সমস্যাৰ সমাধান বিচাৰি আছে, কোনে সমাধান বিচাৰি থকা, এই কথা ৰাইজে সমস্যাটো সমাধান কৰিবলৈ এটা পৰ্যায়ত কেন্দ্ৰীয় চৰকাৰে বাংলাদেশ চৰকাৰৰ সৈতেও আলোচনা কৰাৰ প্ৰয়োজনীয়তা আছে। বিভিন্ন বিষয়টো যথেষ্ট জটিল, এঘণ্টা কৰিছে নেকি আজিলৈকে? আপুনি কওকচোন, নৰেন্দ্ৰ মোদী ডাঙৰ নিজকে কয় যে 56 ইঞ্চিৰ বুকুৰ সেই মানুহজনে আজিলৈকে বাংলাদেশৰ নিচিনা এটা সৰু ৰাষ্ট্ৰৰ প্ৰধানমন্ত্ৰীক আজিলৈকে এই বিষয়টো উপস্থাপন কৰিছে। পৰিষদো আছে, হয় ৰঞ্জিত শৰ্মা ডাঙৰীয়া, মই কংগ্ৰেছৰ প্ৰত্যুত্তৰ লৈ আপোনাৰ ওচৰলৈ যাম, তাৰপিছত মই অসম মহিলা পৰিষদৰ সভানেত্ৰীৰ ওচৰলৈ যাম। সম্বিত শৰ্মা ডাঙৰীয়া, বিভিন্ন সময় বিভিন্ন লোকে কয় এই সমস্যা কংগ্ৰেছৰ সৃষ্টি, ভোট বেংকৰ স্বাৰ্থত স্বাধীনতাৰ পিছৰ পৰাই কংগ্ৰেছে এনেধৰণৰ ৰাজনীতি কৰিছিল যাৰ ফলশ্ৰুতিত এটা বৃহৎ পৰিসংখ্যা আমাৰ সন্মুখত আছে। এতিয়া আপুনি কি ক'ব, কি প্ৰত্যুত্তৰ দিব মুখ্যমন্ত্ৰীয়ে পৰিসংখ্যাৰ? আচ্ছা, প্ৰথম কথা হ'ল যে এই পৰিসংখ্যাটো মুখ্যমন্ত্ৰীয়ে ক'ৰ পৰা পালে, এক নম্বৰ কথা। দ্বিতীয় কথাটো হ'ল এই পৰিসংখ্যাটোৰ এই চৰকাৰে আপোনাৰ এনআরসিখন বনাইছিল, এনআরসিখন কি হ'ল? 1600 কোটি টকা খৰচ কৰি পেলাই এনআরসিখনৰ আজিৰ পজিশ্যন কি? এনআরসিত হাজেলা আছিল ইনিশিয়েলি, তাৰপিছত যিজনক এপইণ্ট কৰিলে তেওঁ হাজেলাৰ ওপৰত কেইটামান কেচ কৰিলে। সেই কেচত এইটো কৈছে যে হাজেলাই যিকেইটা আপোনাৰ ছফ্টৱেৰ প্ৰক্ৰিয়ৰ কৰিছিল, সেই প্ৰক্ৰিয়ৰ কৰা ছফ্টৱেৰকেইটা কিন্তু ইনচাফিচিয়েণ্ট আছিল যে প্ৰপাৰলি ডিটেক্ট কৰিবৰ কাৰণে। আচ্ছা, এতিয়া কথা হ'ল, তাত আৰু এটা বৰ ডাঙৰ কথা আছে যে হাজেলাৰ ওপৰত এটা চাৰ্জ আছে যে তেওঁ নেশ্যনেল ছিকিউৰিটিৰ ওপৰতো কি কয় তেওঁৰ ওপৰত এটা চাৰ্জ দিয়া হৈছে, নেশ্যনেল ছিকিউৰিটি এক্টৰ ওপৰত। এতিয়া কথাটো হ'ল, এই গোটেই এনআরসি ইস্যুটো আৰু আপোনাৰ কাটো চি এ এইটো, এই দুটাক আপোনাৰ
বিজেপি গভর্নমেন্টের এই দুটা হল প্যাকেজ, এই প্যাকেজ কেটা তেওঁলোকে সময়ে সময়ে উলিয়ায়। সব কাটো ইমপ্লিমেন্ট করার পর রেগুলেশন কেটা সেট করালই কিমান সময় লাগিল গোটেই সরকারক, তার মাজত কেনেকুৱা কাৰ অধীনত নাগৰিকত্ব পাই আছে পোৱাৰ প্ৰক্ৰিয়া আৰম্ভ হ'ল কিন্তু এতিয়া চাওক, আকৌ চাওক কাৰ অধীনত এতিয়া নাগৰিকত্ব পোৱা আৰম্ভ হৈছে। সৌ সিদিনালৈ ইয়াতে চিফ মিনিষ্টাৰে ক'লে বোলে নাই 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 এজনেও আমাৰ এতিয়ালৈ এপ্লিকেশ্যন দিয়া নাই বা আমি নিদিওঁ। এতিয়া কথাটো হ'ল কাৰ ওপৰত ৰেগুলেশ্যনটো আনি পেলাই কা ইমপ্লিমেণ্ট কৰি পেলাই তাত নাগৰিকত্ব দি আছে, কিন্তু সমানে কেছ আছে আপোনাৰ সুপ্ৰিম কোৰ্টত। চাব কাইলৈ যদি সুপ্ৰিম কোৰ্টে ষ্ট্ৰাইক ডাউন কৰে কি হ'ব, এতিয়া কথাটো হ'ল এইটো ইস্যুক লৈ পেলাই কেনেকে এই চৰকাৰে ৰাজনীতি কৰিছে, এইটোক অন্য একো নহয়, এইটো এটা ধৰ্মীয় মেৰুকৰণ কৰা এটা প্ৰক্ৰিয়া। কাৰণ আজিও আজিও বেংগলত ইলেকশ্যন হ'ব, আজিও বেংগলত বাকী কেইটা আমাৰ অসমত সমস্যাটো সমস্যাটো আছে বুলি কংগ্ৰেছ দলে ভাবেনে সমস্যাটো এক্সিষ্ট কৰে, ইয়াৰ সমাধান সূত্ৰ উলিয়াব লাগে, বা অসমৰ যিসকল স্থানীয় লোক যাক খিলঞ্জীয়া বুলি কোৱা হয় তেওঁক লোকক সাংবিধানিক সুৰক্ষা দিব লাগে, এইখিনি কথাটো মানি লৈ কংগ্ৰেছে এতিয়া চাওক খিলঞ্জীয়া লোকক কি কয় সাংবিধানিক সুৰক্ষা দিব লাগে, সেইকাৰণেতো আমাৰ অসম চুক্তিখন হ'ল অসম কি কয় কংগ্ৰেছৰ দিনত। দ্বিতীয় কথাটো হ'ল আপোনাৰ এই প্ৰক্ৰিয়াত NRCখন আৰু NRCৰ এই প্ৰক্ৰিয়াটোত এইটোৱে আইডেণ্টিফাই কৰিব লাগে যে কোনকেইটা মানুহ আমি ডিটাৰমাইন কৰিব লাগে, কোনকেইটা মানুহ আচলতে বিদেশী হয় বাংলাদেশী হয়। সেই প্ৰচেছটোত এই চৰকাৰে নিজে কৰা সুপ্ৰিম কোৰ্টৰ আপোনাৰ চুপাৰভিজনত হোৱা এটা NRCক পিছদিনাখন কমপ্লিট হওয়ার পিছদিনাখন এই সরকারে কৈছে নাই আমি এটা একসেপ্ট নকরো। আপনি চাও কন্ট্রাডিকশন চাওক, এই সরকারে সরকারে এই ইস্যুটা সেটেল করব নোখোজে, এটা যেটা হিসাব পয়েন্ট ইস্যুটা সেটেল করব নোখোজে, বিষয়টো জিয়া রাখিব বিচাৰে। সংক্ষেপত প্রত্যুত্তর রঞ্জিত শর্মা ডাঙরিয়া, তারপর মই পূরবী তালুকদারৰ ওচৰলৈ যাম সংক্ষেপত। হয় অভিযোগ এটা আহিছে যে বিজেপিয়ে কেবল কথা কব লাগে কারণে কয় ইস্যুটা জিয়া রাখিব বিচাৰিছে বুলি অভিযোগ কৰিছে। আজি চাওক আমি 1952 চনত যেতিয়া ভাৰতীয় জনসংঘ হৈছিল, আমি সবেই জানো যে ভাৰতীয় জনসংঘৰ পৰৱৰ্তী ৰূপটোৱে আছিলে ভাৰতীয় জনতা পাৰ্টি। তো আমি 1952 চনত যিকেইটা দাবী আমি বা যিকেইটা আমি কৰিম বুলি দায়িত্ব লৈছিলোঁ ৰাইজৰ ওচৰত শপত খাইছিলোঁ, 370 ধাৰা বাতিল কৰা, ৰাম মন্দিৰৰ বিষয়টোক আগবঢ়াই দিয়া, সময় লাগিছে, পৰিৱেশ নাছিলে, কিন্তু এইটো কৰা হৈছে। আমি কৈছোঁ অসমক বিদেশী মুক্ত কৰিম বুলি মাননীয় প্ৰধানমন্ত্ৰীয়ে কৈছে, আমাৰ লগত অসম আন্দোলনৰ নেতৃত্ব দিয়া আৰু অসম আন্দোলনৰ মানে নেতৃত্বৰ পৰা জন্ম হোৱা অসম গণ পৰিষদ দল আমাৰ লগত আছে এই গোটেই প্ৰক্ৰিয়াটোত। তো আমি বিদেশী মুক্ত কৰিম বুলি প্ৰতিজ্ঞা কৰিছোঁ, আমি বিদেশী মুক্ত কৰিম, কিন্তু পৰিৱেশটো আপুনি চাওক এতিয়া আজি এখেতে কংগ্ৰেছৰ মুখপাত্ৰই ক'লে আমি অসম চুক্তি কৰিছোঁ, কৰিছে ৰাজীৱ গান্ধী অসম চুক্তি, কিন্তু IMDT আইনখনটো অসম চুক্তিত উল্লেখে নকৰিলে, IMDT আইনক বৰ্তাই ৰাখি পেলাই অসম চুক্তিখন কেনেকৈ সম্ভৱ? আচলতে অসম চুক্তি মানে ৰূপায়ণ কৰাৰ যিটো মূল প্ৰক্ৰিয়া 1912 চনৰ পিছতে আৰম্ভ হৈছে। মই কৈ থাকোঁতে কাকো ডিষ্টাৰ্ব কৰা নাই, আপুনি 4 তাৰিখলৈকে চলি থাকিব এনেকুৱা, আপুনি কৈ যাওক আৰু শেষ কৰিব। IMDT আইন 2012 চনত বাতিল হ'ল, সুপ্ৰিম কোৰ্টে বাতিল কৰিলে, বাতিল কৰাৰ পিছতহে একচুৱেলি অসম চুক্তিৰ আচল কামবিলাক আৰম্ভ হ'ল, তাৰ আগতে অসম চুক্তিখনক দুৰাহাপ কৰি ৰখা হৈছিল মানে। গতিকে এই কামটো IMDT আইন বাতিল কৰাৰ কামটো কোনে কৰিলে? সেই সময়ৰ অসম গণ পৰিষদৰ সাধাৰণ সম্পাদক আৰু এতিয়া ভাৰতীয় জনতা পাৰ্টিৰ নেতা সৰ্বানন্দ সোণোৱালে। গতিকে এই আমাৰ দলে যিটো প্ৰতিশ্ৰুতি দিয়ে সেইটোক ৰূপায়ণ কৰিব। এতিয়া কাট অফ ইয়াৰটো ফাইনেল হৈ লওক, 1951 হ'বনে 72, অসম চুক্তি যিহেতু আমি মানো, 855 জন কংগ্ৰেছে হত্যা কৰা হৈ শ্বহীদৰ বিনিময়ত অসম চুক্তি স্বাক্ষৰ হৈছে, সেইখনক আমি কেনেকৈ ডিফাই কৰিম? কংগ্ৰেছে কৰিব পাৰে, আমিতো নকৰোঁ, সেইকাৰণে আমি অসম চুক্তিমতে যি হ'ব লাগে সেইটো আমি সুপ্ৰিম কোৰ্টত দিছোঁ। কিন্তু যদি কালি সুপ্ৰিম কোৰ্টে যদি কয় 1951 কাট অফ হ'ব লাগে, তাক আমি মানি ল'ম, সুপ্ৰিম কোৰ্টে ক'ব লাগে 51-71 কাট অফ কৈছে অসম চুক্তি, অসম চুক্তি আখৰে আখৰে পালন কৰা হয়। আমি গতিকে অসম চুক্তিটো কন্ট্ৰাডিক্ট কৰা নাই আৰু নকৰোঁ, কিন্তু এ গৃহীত কৰি অসম চুক্তি কেতিয়াও হোৱা নাই। এইটো মহাত্মা গান্ধীৰ পৰা আৰম্ভ কৰি তৰুণ গগৈলৈকে, মহাত্মা গান্ধীৰ পৰা তৰুণ গগৈলৈকে CAAৰ পক্ষত আছিলে। তৰুণ গগৈয়ে অঞ্জন দত্তক লগত লৈ গৈ সেই সময়ৰ প্ৰধানমন্ত্ৰী মনমোহন সিঙক লগ ধৰি মেমৰ নাম দিছিলে মই কৈছোঁ অসম চুক্তি উলংঘা কৰা নাই, সেইটোৱে যোগেদি মই সেই প্ৰশ্নটো উত্তৰ পিছৰ পৰা আপোনাৰ পালোঁ। মই পূৰবী তালুকদাৰ ডাঙৰীয়ানী আমাৰ সৈতে সংযুক্ত হৈছে, অসম গণ পৰিষদৰ জন্মই হৈছিলে অসমক বাংলাদেশী মুক্ত কৰাৰ সপোন দেখুৱাই। আজিৰ তাৰিখত আমাৰ হাতত এটা ফিগাৰ আছে, 1.25 কৰোৰ যিটো ফিগাৰ মুখ্যমন্ত্ৰী পৰ্যায়ৰ পৰা আহিছে তেওঁ নিজে কৈছে, আৰু তেওঁ লগতে এটা কথা কৈছে, অসমত আজিৰ তাৰিখত
বাংলাদেশী মূলৰ লোক বিধায়ক হৈছে মন্ত্ৰী হৈছে এছ পি হৈছে ডি চি হৈছে ইত্যাদি ইত্যাদি গতিকে তেওঁলোক হৈছে কেনেকৈ হ'ব পাৰিছে কাৰণ তেওঁলোক ভাৰতীয় হৈছে কালক্ৰমত তেওঁলোক ভাৰতীয় হৈছে আপুনি কেনেদৰে এই গোটেই সমস্যাটোক বিশ্লেষণ কৰে পৰিসংখ্যাটোক লৈ আপোনাৰ প্ৰতিক্ৰিয়া কি অসম গণ পৰিষদৰ নেতা নেত্ৰী হিচাপে হয় এটা এটা বৰ গুৰুত্বপূৰ্ণ কথা আৰু আমিও সেই সৰুৰ পৰা তাকে শুনি আহিছিলোঁ এতিয়ালৈকে কথাটোৰ সমাধান নোহোৱাটো এটা বৰ দুৰ্ভাগ্যৰ কথা কিন্তু কথাটো প্ৰচেছত আছে এইটো শেষ হৈ যোৱা নাই আপুনি যিধৰণে অলপ আগতে ক'লে আৰু মই ক'বলৈ গ'লে চাওক এখন দেশ এখন ৰাজ্য তাত যি বাসিন্দা তেওঁলোকৰে প্ৰথম যিটো খিলঞ্জীয়া বুলি কয় প্ৰথম অধিকাৰ হয় আৰু যেনেকৈ এখন ঘৰত যদি আপুনি আপোনাৰ নিজৰ ঘৰখনক লওকচোন কাইলৈ যদি চুবুৰী মানুহ আহি কয় আমিও আপোনাৰ ঘৰতে থাকিম আপুনি তাত জগা দিব পাৰিব জানো সেইটোৱে আছিল আমাৰ ডিষ্টাৰ্বেঞ্চ সেইটোৱে আছিল আমাৰ ছাত্ৰসকলৰ এটা চিন্তা যে আমাৰ কি হ'ব কাইলৈ আমাৰ জাগাবোৰ কি হ'ব আমি চাকৰি বাকৰি পৰা সকলোফালে আমাৰ যিবোৰ এটা সুন্দৰ জীৱন জীয়াবলৈ আমাক যিবোৰ জাগা লাগে যিবোৰ আমি জন্মসূত্ৰে পাওঁ যিটো জন্ম অধিকাৰ সেইবোৰৰ কাৰণেই ইউনিভাৰ্চিটি বা আমাৰ ছাত্ৰসকলে সেইবোৰ চিন্তা কৰিয়ে সেই অসম আন্দোলনৰ জন্ম হৈছিলে আৰু সেইটো সমাধান কৰাৰ কাৰণে বিভিন্ন ধৰণে আইনগত বা আনখন দেশৰ লগত বৈদেশিক ৰাষ্ট্ৰৰ লগত কি ধৰণৰ প্ৰচেছ আছে সকলোখিনি চালি জাৰি চাই কিন্তু প্ৰকৃতপতে আগুৱাবলৈ লাগে কিন্তু এইটোৰ জন্ম কেনেকৈ হৈছিলে এই যে মানুহবোৰ ইমান দেৰি এতিয়া আপুনি ক'লে ইয়াত আহি পেলাই বিদেশী মূলৰ মানুহ আপোনাৰ বাংলাদেশী কোনোবাই ডাঙৰ ডাঙৰ পজিশ্যনত অধিষ্ঠিত হৈছে এই এই কথাবোৰৰ আমি গুৰলৈ যাব লাগিব আমাক সমাধান লাগে এইবোৰ এইবোৰ কেনেকৈ হ'ল এইবোৰ হ'ব গ'লে যেনেকৈ ভাৰতবৰ্ষ স্বাধীনোত্তৰ সময়ৰ পৰাই যি আমাৰ গণতান্ত্ৰিক ব্যৱস্থাৰ কাৰণে ভোটৰ যিটো এটা মানে ৰাজনীতিত যিটো ভোট গ্ৰহণৰ